যিখিনিতে আমাৰ গোটেই অসমবাহীৰ সৈতে আপোনাৰ বাবে লৈ আনিছোঁ এটা ভাল খবৰ, কিয়নো আপোনাৰ বাবে ৰেচন কাৰ্ডখন আছেনে? যদি নাই তেন্তে আপোনাৰ বাবে এই ভিডিঅ'টো বহুত এটা ভাল ভিডিঅ', বহুত এটা ইম্পৰ্টেণ্ট ভিডিঅ' বুলি কৈছে, কিয়নো আজিৰ এই ভিডিঅ'ৰ মাধ্যমে আপোনালোকক জনাই দিম যে আপোনালোকে এতিয়া ৰেচন কাৰ্ডখন আপোনালোকে এপ্লাই কৰাৰ লাষ্ট ডেট দিছিলে 15 অক্টোবৰ, এতিয়া এই তাৰিখটো বৰুৱাই কিমান দিন আৰু আছে সময়, লগতে আপোনালোকে এইবাৰ এপ্লাই কৰিবলৈ হ'লে কি কি নথিপত্ৰ লাগিব, লগতে আপোনালোকে এইবাৰ ৰেচন কাৰ্ডখন এপ্লাই কৰিবলৈ গ'লে আপোনালোকৰ কি কি যোগ্যতা লাগিব সকলো আপোনালোকে জানিব পাৰিব, সেইবাবে ভিডিঅ'টো স্ক্ৰিপ নকৰাকৈ শেষলৈ চাব। আৰু ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে আপোনালোকলৈ সৰু এটা ৰিকুৱেষ্ট জনাইছোঁ, আপোনালোক যদি এই চেনেল প্ৰথমবাৰ আহিছে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব, ভিডিঅ'টো এটা লাইক কৰি দিব আৰু কাকত থকা বেলেগ এটা প্ৰেছ কৰিব নাপাৰিব। আপোনালোকে সকলো তথ্যসমূহ জানিবলৈ এই ভিডিঅ' ক্লিপটো চাওক। হয়, আমি পূৰ্বতে ফুড এণ্ড চিভিল চাপ্লাই বিভাগে যাতে আমি যাতে সোনকালে অৰুণোদয় দিব পাৰোঁ তাৰ কাৰণে আমি কিছু খৰকটীয়া কৰিছিলোঁ আৰু অন্তিম তাৰিখ অহা 15 অক্টোবৰ তাৰিখে ৰেচন কাৰ্ডৰ ক্ষেত্ৰত অন্তিম তাৰিখ আমি ঘোষণা কৰিছিলোঁ। কিন্তু যিহেতু এইকেইদিনৰ মাজত যিহেতু আমাৰ দুৰ্গা পূজাৰ যিহেতু অনুষ্ঠান হৈ গ'ল আৰু লগতে মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱৰো অনুষ্ঠান হৈ গ'ল, যাৰ কাৰণে বহু মানুহে নিৰ্দিষ্ট সময়ত তেওঁলোকে এতিয়াও আবেদন কৰিব পৰা নাই আৰু যাৰ কাৰণে বহু প্ৰতিনিধিয়ে মন্ত্ৰী বিধায়কসকলৰ লগতে বহু নাগৰিক সমাজৰ পৰাও বি টি এ ডিৰ পৰাও তেওঁলোকৰ পৰা লগতে বিভিন্ন সমাজৰ বিভিন্ন ক্ষেত্ৰৰ ব্যক্তিসকলে আবেদন জনাইছিলে যে যাতে কিছুদিন যাতে এক্সটেনশ্যন কৰা হয় আৰু যাৰ কাৰণে মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ অনুমোদন সাপেক্ষে আমি পুনৰ 5 দিন আমি এক্সটেণ্ড কৰিছোঁ, অৰ্থাৎ অহা 21 তাৰিখ আমি অন্তিম দিন কৰিছোঁ আৰু 21 তাৰিখৰ পিছত আৰু পুনৰ মানে দিন আমাৰ এক্সটেণ্ড কৰা নহয়। গতিকে যিসকলে এতিয়াও ৰেচন কাৰ্ডৰ কাৰণে এপ্লাই কৰিব পৰা নাই তেওঁলোকক যাতে এইকেইদিনৰ ভিতৰতে যাতে ৰেচন কাৰ্ডৰ কাৰণে এপ্লাই যাতে কৰি পেলাই তেওঁলোকে ৰেচন কাৰ্ডবোৰ যাতে ৰয়, কাৰণ এইবাৰ আমি যিটো ব্যৱস্থা কৰিছোঁ যে পূৰ্বতে আমাৰ নিৰ্বাচনৰ সময়ত কোনো ধৰণৰ প্ৰতিশ্ৰুতি নাছিলে আমি ৰেচন কাৰ্ড দিম বুলি, কিন্তু আমি আজি কেইমাহমান আগতে প্ৰায় 42 লাখ মানুহক ৰেচন কাৰ্ড দিলোঁ, এতিয়া প্ৰায় 20 লাখ, কাৰণ কি 19,95,000, অৰ্থাৎ সৰ্বমুঠ 62 লাখ মানুহক ৰেচন কাৰ্ড দিয়াটো মই ভাবোঁ এইখন চৰকাৰৰ এটা সৰ্ববৃহৎ এটা সফলতা। আৰু যিহেতু আমি ৰেচন কাৰ্ড যিহেতু আমি বাধ্যতামূলক কৰিছোঁ অৰুণোদয়ৰ ক্ষেত্ৰত, গতিকে ৰেচন কাৰ্ডৰ পৰা যদি বঞ্চিত হৈ থাকে দুখীয়া মানুহ তেতিয়া তেওঁলোকে আগন্তুকটো অৰুণোদয় নাপাব, গতিকে বহুতে যিহেতু ৰেচন কাৰ্ড যিহেতু এপ্লাই কৰিব পৰা নাই তেওঁলোকৰ প্ৰতি লক্ষ্য ৰাখি বিভিন্ন জনপ্ৰতিনিধি বিভিন্ন নাগৰিক সমাজৰ আবেদন সাপেক্ষে মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ অনুমোদন সাপেক্ষে আমি অহা 21 তাৰিখলৈ এইটো আমি এক্সটেণ্ড কৰিছোঁ, 21 তাৰিখৰ আগে আগে যাতে সকলোৱে যাতে অন্তিমবাৰৰ কাৰণে যাতে ৰেচন কাৰ্ডৰ কাৰণে যাতে তেওঁলোকে ফৰ্ম ফিল আপ কৰে তাকে আহ্বান জনাইছোঁ। নিশ্চিত ওপৰত, কাৰণ এই চৰকাৰখনে দুখীয়াৰ কাৰণে যথেষ্ট কাম কৰিছে, মই ক'লোৱে যে ৰেচন কাৰ্ড যে আমি মানুহক দিম মানুহে কল্পনা কৰা নাছিলে আৰু আমাৰ নিৰ্বাচনী ইস্তাহাৰতো নাছিলে, কিন্তু আমি যিসকল ভুৱা ৰেচন কাৰ্ডধাৰী সেইসকল নাম কৰ্তন কৰি পেলাই ধনী মানুহৰ নাম কৰ্তন কৰি পেলাই আমি এই দুখীয়া যিসকলৰ 4 লাখ টকা ইনকাম সেইসকলক আমি এই ৰেচন কাৰ্ড দিয়াৰ ব্যৱস্থা কৰিছোঁ যাতে তেওঁলোকে যাতে অৰুণোদয় পোৱাৰ কাৰণে সুবিধা পায়। অৰুণোদয় পূৰ্বতে 21,000 প্ৰতিটো সমষ্টিত পাইছিলে, এতিয়া মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াই প্ৰতিটো সমষ্টিত আৰু নতুনকৈ 10,000কৈ, অৰ্থাৎ সৰ্বমুঠ একেটা সমষ্টিতে 31,000 মহিলাই অৰুণোদয় পোৱাটো আচলতে এইটো ভাৰতবৰ্ষৰ ভিতৰতে এটা সৰ্বশ্ৰেষ্ঠ আমাৰ আঁচনি বুলি ক'ব খোজোঁ। আৰু এই আঁচনিটো এতিয়া বিভিন্ন স্থানত লাকি বেহেনাকে আদি কৰি এনেকুৱা বিভিন্ন ধৰণৰ আঁচনি ভাৰতবৰ্ষত প্ৰৱৰ্তন কৰিছে, কাৰণ এইটো প্ৰকৃত অৰ্থত দুখীয়া বিধৱাসকলে দিব্যাংগসকলে অসহায়সকলে অবিবাহিতসকলে পোৱা এটা উৎকৃষ্ট এটা আঁচনি বুলি মই ভাবোঁ। গতিকে যাৰ কাৰণে আমি যিহেতু আমি এতিয়া ইনকাম যিহেতু 4 লাখলৈ ধৰি দিছোঁ, মই এইটো আহ্বান জনাইছোঁ যে কনচাৰ্ণ যিসকলে আমাৰ ইনকাম চাৰ্টিফিকেট ইছ্যু কৰে তেওঁলোকে যাতে বিলম্ব নকৰে দুখীয়াসকলক যাতে সেৱা কৰে তাকে মই আহ্বান জনাইছোঁ, যাতে ইনকাম চাৰ্টিফিকেট প্ৰদানৰ ক্ষেত্ৰত কোনো দুৰ্নীতিৰ যাতে খবৰ আমি নাপাওঁ আৰু সকলোকে যাতে সহজভাৱে দিয়ে তাৰ কাৰণে কনচাৰ্ণ সংশ্লিষ্ট ব্যক্তিসকলকো মই আহ্বান জনাইছোঁ।